আৰু বন্ধু বান্ধৱীসকল আপোনালোক কেনেকুৱা আছে চাগে সকলোৱে ভালে আছে আজি মাটি দাইল আৰু গাহৰি মাংসৰ ওপৰত এটা ভিডিঅ' বনাম কেনেকুৱা লাগে আপোনালোকে জনাব বাৰু আৰু চেনেলটো ছাবস্ক্রাইব কৰিব যিসকলে কৰা নাই আৰু লগতে নতুন নতুন ভিডিঅ' বনাম আপোনালোকৰ আশীৰ্বাদত আপোনালোকে যাতে সহায় কৰে সকলোৱে চাই থাকিব মোৰ এইটো চেনেল কেনেকুৱা লাগে আপোনালোকে জনাব প্ৰত্যেকটো সময়তে প্ৰত্যেকটো মুহূৰ্ততে আপোনালোকে মোক কমেণ্ট কৰিব আৰু বস্তুবিলাক জনাব বোলে এইটো ভাল লাগিছে বেয়া লাগিছে বেয়া লাগিলেও জনাব ভাল লাগিলেও জনাব থেংক ইউ। এইটো হ'ল গাহৰি মাংস আপোনালোকে ফাৰ্ষ্ট টাইম বইল কৰি ল'ব মাংসটো গাহৰি মাংসটো সদায় বইল কৰি খাব লাগে। পানীখিনি উতলাৰ লগে লগে আমি কি কৰিম এই মাহৰ দালিখিনি অৰ্থাৎ মাটি দাইলখিনি আমি ইয়াত দি দিম এই মাটি দাইলখিনি দি দিলোঁ আৰু মাটি দাইল দি আৰম্ভ কৰিলোঁ এইটো কলৰ খাৰ হয় আপোনালোকে চৌদাও দিব পাৰে এইটো মই যিখিনি পৰিমাণ সেইটো চাই চিন্তি আপোনালোকে দিব দিয়াৰ সময়ত এইখিনি দিছোঁ বাৰু লাগিলে আকৌ পিছত দি দিম খাৰ দিয়া হৈ গ'ল এতিয়া ধুনীয়াকৈ দালিখিনি বইল হ'ব দিম এয়া খাৰ অকণমান কমি আছে আৰু অকণমান দিলোঁ বাৰু দি দিলোঁ এই দাইল এতিয়া উতলি আছে মাহৰ দাইল ওপৰত যিবোৰ খুব ফেন হয় সেই ফেনবোৰ আপোনালোকে উঠাই পেলাই দিব দিলে হ'ল কাৰণ ইয়াত বাকলিবিলাক থাকে আপোনালোকে যে দালিটো যেতিয়া মানে বনাব ধৰক মাটি দাইলখিনি তেতিয়া আপোনালোকৰ যিটো বাকলি থাকে বাকলিটো আচলতে ধুই পেলাব নালাগে তেতিয়া কি হয় মানে বিজল বিজল বিজলটো বেছি হয় থাকে তেতিয়া দালিখন দেখাটো ধুনীয়া হয় আৰু তাৰপিছত মানে এটা সোৱাদ সম্পূৰ্ণ সোৱাদটো বেলেগ হৈ উঠিব আৰু এয়া মই এতিয়া নিমখ দিম নিমখটো ধৰক পিছত চাই চিন্তি দিব লাগিব তথাপিতো বাৰু এতিয়া অকণমান দি দিলোঁ বাৰু নিমখো অলপমান দি দিলোঁ নিমখ দিলোঁ ওপৰৰ যিবোৰ ফেন হয় এইবিলাক আমি পেলাই দি আছোঁ এইবিলাক পেলাই দিব লাগে ইয়াত বাকলিও আছে তেতিয়া মানে ভাল হয় দেখাটো খুব ধুনীয়া হয় ইয়াৰ বাকলিবোৰে কিছুমান ক'লা ক'লা এনেকুৱা হৈ উঠে সেইটো কাৰণে পেলাই দিব লাগে যিখিনি যি পৰিমাণে বাকলি থাকে সেইটো থাকিব দিলে হ'ল আৰু যিখিনি ওপৰত ভাহি উঠে মানে উতলা সময়ত সেইখিনি আপোনালোকে পেলাই দিব। বন্ধু বান্ধৱীসকল আপোনালোকে চাই ল'ব দালিটো সিজিছেনে নাই বাৰু দালিটো যেতিয়া সিজিছে তেতিয়া আপোনালোকে উঠোৱা আৰম্ভ কৰি দিব দালিখিনি উঠাই থৈ এতিয়া আমি কি কৰিম মাংস ভাজিম মাংসখিনিৰ ওপৰত এইখিনি দালিত আমি ধুনীয়াকৈ আকৌ দি দিম দি ধৰক নিমখ জলকীয়া গোটেইখিনি মাই মছলা যিখিনি লাগে আমি গোটেইখিনি চাম ইয়াত দাইলখিনি আমি ধুনীয়াকৈ উঠাই থৈ দিলোঁ মানে ইয়াত আৰু এইখিনি হ'ল গাহৰি মাংসখিনি কিন্তু আমি ধুনীয়াকৈ বইল কৰি লৈছোঁ বইল মাংস এতিয়া আমি কি কৰিম এই কেৰাহীখনত আমি তেল দিব আমাৰ কোনো দৰকাৰ নাই এই যিটো তেল থকা মাংস হয় যিটো তেলেতীয়া মাংস এই তেলেতীয়া মাংস আমি কেৰাহীত দিম ধৰক 5-6 পিচ যিখিনি পৰিমাণে লাগে ধৰক তেল এতিয়া ইয়াৰ পৰা তেল ওলাব যেনে মানুহে কয় নহয় বোলে মাছৰ তেলে দি মাছ ভাজে মাংসৰ তেলে দি মাংস ভাজে ঠিক তেনেকুৱা কথা আমি কি কৰিম এতিয়া মাংসৰ তেলে দি মাংস ভাজিম ইয়াত কোনো মিঠা তেল দিব দৰকাৰ নাই মিঠা তেল দিলে মানে খুব তেলেতীয়া হয় আৰু ভাল নালাগে মানে হয়তো খাই আপোনালোকৰ বেয়া লাগিব তেল তেল লাগিব কিন্তু গাহৰি তেল বা এই তেলেদি যে আমি ভাজিম নহয় এই তেলটোৰে ভাজিলে খুবেই ভাল লাগে মানে মাংস যে খাইছোঁ সেইটো মানে অনুভৱ নহয় মাংস খোৱা যেন নালাগে মানে খুব ধুনীয়া লাগে খুবেই সোৱাদ লগা হয় কিন্তু মিঠাতেল দিয়াৰ পিছত মানে এই তেলবিলাক আৰু মিঠাতেল যেতিয়া একেলগে লগ হ'ব তেতিয়া আপোনালোকৰ খাই অকণমান বেয়া লাগিব মানে এতিয়া লাহে লাহে তেল ওলোৱা আৰম্ভ হৈ গৈছে অকণমান নিমখ দি ল'ব নহ'লে জুই উঠা চান্স পাব এতিয়া আমি ইয়াত কি কৰিম পিঁয়াজখিনি দি দিলোঁ বাৰু ইয়াতে তেল ওলালে আপোনালোকে দেখা পালেনে ইয়াত তেল ওলাইছে গাহৰি তেল হয় গাহৰি তেল
কোনো মিঠা তেল দিয়া নাই, কোনো বেলেগ ধরনের তেল দিয়া হওয়া নাই। এটা আমি কি করি এই মাংসখিনি ইয়াতে দিয়ে দিম। জলকীয়া, হালধি, নহৰু, আদা। এতিয়া আমি কি কৰিম, নহৰুটো দিলোঁ, অকণমান লাই দিলোঁ, তাৰপিছত কি কৰিম এইটো আদা দিলোঁ, আদা দিলোঁ, এইটো আদা, এইটো হালধিটো দিলোঁ, হালধি, জলকীয়াটো বাৰু অকণমান লাহে ধৰি দিম, এতিয়া মাংসটো ধুনীয়াকৈ সিজি গ'ল, এতিয়া খাব পৰা হৈ গৈছে, কাৰণ বইল মাংস। আপোনালোকে যেতিয়া দালিটো দিব নহয় তেতিয়া আপোনালোকে চাই ল'ব মাংসটো সিজিছে নে নাই, খাব পৰা হৈছে নাই, সেইটো আপোনালোকে চাই ল'ব। যদি ভালদৰে ফ্ৰাই নহয় তেতিয়া আপোনালোকৰ দেখাত বস্তু বেয়া হৈ থাকিব আৰু মানে ভাল নালাগিব। পুৰা ফ্ৰাই হ'ব দিব আপোনালোকে, ধুনীয়াকৈ ফ্ৰাই হ'ব দিব। এইখিনি মাটি দাইল, এতিয়া আমি মাটি দাইলখিনি ইয়াতে দি দিম। জলকীয়াখিনি দিয়া নাই বাৰু, আমাৰ সৰু ল'ৰা ছোৱালী আছেতো সেইটো কাৰণে খাব নোৱাৰে বাৰু, আমি চাই চিন্তি এইখিনি উঠাই জলকীয়াটো বাৰু দি দিম। কোৱা হৈছে আপোনালোকে চাওকচোন বাৰু, আৰু দেখুৱাই আছোঁ বাৰু শেষলৈ কেনেকৈ বনাই মেলি উঠিলোঁ। এতিয়া বাৰু খাইটো চাব লাগিব কেনে হয়। কি ক'ম, আপোনালোকক ক'বলৈ কোনো ভাষা নাই। গাহৰি মাংস আৰু মাটি দাইল সঁচাকৈ খুবেই ধুনীয়া, খাই বহুত টেষ্টি লাগে। আপোনালোকে বনাই এবাৰ খাই চাব। কি ক'ম, ক'বলৈ আৰু একো ভাষা নাই, আপোনালোকে চাগে দেখি গমেই পাইছে। খুবেই ধুনীয়া লাগে, আপোনালোকেও খাই চাওক। আমি তেনেকৈ বনাই খাওঁ সেইটো কাৰণে আপোনালোকক দেখুৱাইছোঁ, সঁচাই বহুত সোৱাদ লাগে। আৰু যদি আপোনালোকৰ কিবা অসুবিধা হয় বনাওঁতে, মই ডিছক্ৰিপশ্যনত মোৰ নম্বৰটো দিম, আপোনালোকে ফোন কৰি সুধি চাব পাৰে, মই সেইটো লৈও আছোঁ। আৰু আপোনালোকে এদিন নিশ্চয় এনেকৈ গাহৰি মাংস আৰু মাটি দাইল বনাই খাব বুলি মই আশা কৰিলোঁ। আৰু নেমু টেঙা অকণ লৈছোঁ, খুবেই ধুনীয়া। আপোনালোকেও কিন্তু বনাই খাব বুলি মই আশা থাকিল, আশা কৰিলোঁ। যিসকলে খায় আচলতে, আৰু হয়তো বহুত মাংস নোখোৱা মানুহ, গাহৰি মাংস নোখোৱা মানুহ থাকিব পাৰে, সেইটো কাৰণে আপোনালোকে বেয়া নাপাব। সেইটো কাৰণে মই ক্ষমা খুজিছোঁ আপোনালোকৰ ওচৰত। যিসকলে খায় মই সেইসকলক কৈছোঁ, আপোনালোকে এবাৰ বনাই খাই চাব, সঁচাই খুবেই ধুনীয়া লাগে, সঁচাকৈ খুবেই ধুনীয়া। ক'বলৈ আৰু ভাষা নাই আপোনালোকক, কি ক'ম আৰু, মাৰি দিওঁ নেকি গ'ললৈকে।
টেস্টি আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ আপোনালোকে এসাঁজ বনাই খাব বুলি আশা থাকিল বাই বাই